চক সিকিউরিটিয়ে তেওঁলোকৰ গাত কেনেকে হাত দিব। কিন্তু যিসকল ব্যক্তিয়ে কোনোবা এজনে বিচাৰিছে ছয়টা বজাত ব্ৰেকফাষ্ট, কোনোবা এজনে বিচাৰিছে সাতটাত, কোনোবা এজন বিচাৰিছে আঠটাত, তেনেকুৱা ব্যক্তিসকলে নিজৰ ঘৰত থাকিব পাৰে। কাৰণ কাজিয়া পেচালৰ পৰিৱেশ আমি নিবিচাৰোঁ। তেওঁলোকে নিজৰ ঘৰত থাকক, আনন্দে থাকক, আমাৰ কোনো আপত্তি নাই। কিন্তু ব্ৰেকফাষ্ট আমি নটা বজাতে দিব পাৰিম, লাঞ্চ আনদিনাখন এজন মানুহে হাৰাশাস্তি কৰি মাৰিলে মোক যে মই ঘৰত এটাত ভাত পাওঁ, মই ইয়াত ডেৰটাত পাইছোঁ। ডক্টৰ নাৰ্ছ ক্লিনাৰসকলক ইমান কষ্ট দিব পৰাটো সম্ভৱ নহয়। চাৰি মাহত তেওঁলোকৰ গাৰ পৰা ফেন পুতুকা ওলাই গৈছে। গতিকে তাৰ পিছত যদি কয় যে সাতটাত কিয় ব্ৰেকফাষ্ট পোৱা নাই, কণীটো কিয় ঠাণ্ডা হৈ গ'ল, চ' ইমানটোলৈকে নোৱাৰিগৈ। সেইকাৰণে তেওঁলোক আনন্দে থাকক, ঘৰত থাকক, আমাৰ কাজিয়া পেচাল কৰিবলগীয়া একো নাই। আজিও যদি কোনোবা হেভেলত থকা মানুহে কয় যে মই ঘৰত ঘূৰি আহিব খোজোঁ, তেওঁলোক ঘৰত থাকক। এটা ইমপ্ৰেশ্যন হৈ আছে যে চৰকাৰে লৈ আহিছে, সেইটো কাৰণে মানুহখিনি কি হৈছে ডিমাণ্ডটো বাঢ়ি গৈ আছে। তো মই অনা নাই, মই তেওঁলোকক মৃত্যুৰ পৰা বচাবৰ কাৰণেহে আনিছোঁ। এতিয়া এনেকুৱা হৈছে যেন মানে অনাটোহে চৰকাৰৰ কিবা কাম, মানে নানিলে যেন চৰকাৰখন কালি ভাঙি যাব। দিছ ইজ নট আৱাৰ জব। আমিতো আপোনাক কোভিড হৈছে বুলি জনাই দিয়াতে আমাৰ দায়িত্ব শেষ। তাৰপিছত আপুনি হস্পিটেলত আহে নাহে, ইট ইজ ইয়'ৰ ফ্ৰী চইচ, তাত আমিতো ইণ্টাৰফেয়াৰ কৰিব নোৱাৰোঁ। কিন্তু হস্পিটেলত আহিলে হস্পিটেলৰ টাইমিং মতে আপুনি খোৱা পাব লাগিব। আমি আঠটাৰ পৰা নটাত ব্ৰেকফাষ্ট, এটাৰ পৰা দুটা বজাৰ ভিতৰত লাঞ্চ, গধূলি আঠটা বজাৰ পৰা নটা বজাৰ ভিতৰত ডিনাৰ। যদি আপুনি বেয়া পায়, গুৱাহাটীৰ গোটেইকেইখন নাৰ্ছিং হোম এতিয়া খুলি গ'ল, এপলৈ আৰম্ভ কৰিলে, আয়ুষ চুন্দাই আৰম্ভ কৰিলে, নাৰ্ছিং হোমতো আপোনালোকে আহিব পাৰে। কিন্তু বিনা পইচাত আমি খোৱাবও লাগিব, বিনা পইচাত আপুনি মেডিচিনো দিব লাগিব। আকৌ বহুতে ওলাই আহি কৈ আমাক মেডিচিন নিদিলে, এতিয়া ক'ভিডৰ মেডিচিন আবিৰ্ভাৱ হ'লেহে আপুনি দিব। যদি ক'ভিডৰ মেডিচিন আমি দিব পাৰোঁ তেতিয়া আমাক দেখোন নোবেল বঁটা আমি পাই যাম। আমি ক'ৰ পৰা ক'ভিডৰ মেডিচিন দিব পাৰোঁ? বহুতে ওলাই আহি কাজিয়া কৰে, 10 দিন থাকিলে একো মেডিচিনে নিদিলে, এতিয়া ক'ৰ পৰা মই মেডিচিনটো দিম? এতিয়া মইতো নোবেল বঁটা পাই যাম যদি মেডিচিন দিব পাৰোঁ। গতিকে যিসকল ব্যক্তিয়ে কষ্ট পায় তেওঁলোককতো আমি একো সহায় কৰিব নোৱাৰোঁ। তেওঁলোকে হয় নাৰ্ছিং হোমত যাব লাগিব, নহ'লে নিজৰ ঘৰৰ এটা সুকীয়া ৰুমত তেওঁলোক সুন্দৰভাৱে থাকক। খালি আপোনাৰ এই মই মতালীৰ কাৰণে আপোনাৰ যাতে পিতৃ মাতৃৰ মৃত্যু নহয়, আপোনাৰ যাতে সন্তানৰ কষ্ট নহয়, সেইখিনি চাবৰ কাৰণে মই নিশ্চয় আপোনাৰ বিবেকক অনুৰোধ কৰিম। মোক একো নালাগে, মোৰ কি লাভ হ'ব সংখ্যা বৃদ্ধি কৰি? মোৰতো দৰমহা দিব নোৱাৰা হ'ম, মোক ইলেকশ্যন আছে, স্কিম দিব নোৱাৰা হ'ম, ইলেকশ্যন খেলিব লাগিব, মোৰ বাজেটৰ কথা বতৰাবিলাক মই দিব নোৱাৰা হ'ম, মোৰ কি লাভ হ'ব সংখ্যা বৃদ্ধি কৰি? চেণ্ট্ৰেলৰ পৰাতো উল্টাই পইচা ক'ত পাই আছোঁ? চেণ্ট্ৰেলেতো এইটো সপ্তাহত ডিভলিউশ্যন গ্ৰান্ট কাটি দিছে, টেক্স কালেকশ্যন হোৱা নাই কাৰণে। এইটো সপ্তাহত ভাৰতবৰ্ষৰ সকলো ৰাজ্যৰ পৰা চেণ্ট্ৰেলৰো ৰাজহ অহা নাই বাবে তেওঁলোকে কৰ্তনহে কৰিছে আমাৰ ডিভলিউশ্যন গ্ৰান্ট। টকা পোৱাৰটো বাদেই দিয়ক, পাই থাকিবলগীয়া নিয়মৰখিনি যদি পাওঁ বছৰটোৰ শেষত, সেইটোৱে যথেষ্ট। এইখিনি কৰাৰ কাৰণে নামঘৰত টকা দিব পাৰিম নে নাই, অৰুণোদয় কৰিব পাৰিম নে নাই, আত্মসহায়ক গোটক স্বয়ং কৰিব পাৰিম নে নাই, অত চিন্তাটো মূৰতে লৈ আছোঁ। কাৰণ বাজেটৰ ঘোষণাবিলাক নহ'লেওতো মানুহে পিছত বেয়াকৈ ক'ব। গতিকে কিটো কষ্টত আমি সংগ্ৰাম কৰি আছোঁ, আৰু চেণ্ট্ৰেলে কিমান টকা দিব, কোনোবাই কিমান টকা ক'ভিডৰ কাৰণে দিছে, আজিকালিতো বিনা পইচাত RTI কৰিব পাৰি না? RTI কৰিলেইতো চব সংখ্যা পাই যায়। এছেম্বলিতটো কিমান চেণ্ট্ৰেলে সহায় কৰিছে, টেষ্টিঙত সহায় কৰিছে, আমাক যিমানখিনি পাৰে সহায় কৰিছে, কিন্তু এই ইয়াৰ পইচা কিয় দিব? খোৱা বোৱাৰ পইচাটো কিয় দিব? কাৰণ চেণ্ট্ৰেলৰ নিয়ম হ'ল যে কাৰোবাক ঔষধ লাগে, নিজে ঔষধ কিনিব, নিজে খাব। যোন দুখীয়া মানুহ, সি আয়ুষ্মান ভাৰতৰ সুবিধা ল'ব। কেন্দ্ৰীয় চৰকাৰৰ নীতিটো ক্লিয়াৰ যে দুখীয়া মানুহে আয়ুষ্মান ভাৰতত ক'ভিড ট্ৰিটমেণ্ট ল'ব, ধনী মানুহে নিজৰ পইচা দি ট্ৰিটমেণ্ট কৰিব। চেণ্ট্ৰেলত এইটো নিয়ম নাই, দিল্লীতো এইটো নিয়ম নাই।
এটা যদি আপুনি থেরাপি লব যায় প্লাজমা ম্যাক্সত বিল আপুনি 1,00,000 টাকা 2,00,000 5,00,000 লৈকে দিব লাগিব। অসমে অদ্ভুত কাম কৰি আছে, ভাৰতবৰ্ষৰ কোনো ৰাজ্যই নকৰে। মুক্ত বাকী মন্ত্ৰীবিলাকে কৈছে ক্যা আপ ক্যা কৰ ৰহে, আপ হামাৰে লিয়ে প্ৰবলেম বনা ৰহে। টেষ্টিং ফ্ৰী কতো নহয়, প্ৰাইভেট টেষ্টিং ল্যাববিলাক আছে, পইচা দিয়ক টেষ্ট কৰক। নো হে সমীৰ সিনহাৰ মাকে টেষ্ট কৰিছে চেন্নাইত, হি পেইড, নহয় জানো? তেওঁৰ নিজৰ মাকে, আমাৰ হেলথ ছেক্ৰেটাৰীৰ মাকে তামিলনাডুত টেষ্ট কৰিছে, দে পে, হি পেইড 4,500 rupees। টেষ্টিং ফ্ৰী, খোৱা ফ্ৰী, মেডিচিন ফ্ৰী, ফলমূল ফ্ৰী, এম্বুলেঞ্চ ফ্ৰী। অসমে মানৱতাৰ, মই কৰা নাই, অসমৰ 3 কোটি জনসাধাৰণে মানৱতাৰ আটাইতকৈ উজ্জ্বল নিদৰ্শন দাঙি ধৰিছে।